Good morning, 18. আমি পুনৰ আপোনাক জনাও মহানগৰী বামুনিমাইদামত উদ্ধাৰ কৰা হৈছে এগৰাকী অচিনাক্ত যুৱতীৰ মৃতদেহ। বস্তাত ভৰাই থোৱা অৱস্থাত উদ্ধাৰ কৰা হয় যুৱতী গৰাকীৰ মৃতদেহ। দুৰ্বৃত্তই হত্যা কৰি মৃতদেহ পেলাই থৈ যোৱাৰ সন্দেহ কৰা হৈছে কিন্তু এতিয়াও যুৱতী গৰাকীৰ পৰিচয় উদ্ধাৰ হোৱা নাই। মঙলবাৰী নিখাৰে পৰা ভাস্কৰনগৰত পৰি আছিল বস্তাত। দুৰ্গন্ধ ওলোৱাত বস্তাটো পুৱা খুলোতে উদ্ধাৰ হয় যুৱতীৰ মৃতদেহ। এই ঘটনাক কেন্দ্ৰ কৰি অঞ্চলজুৰি তীব্ৰ চাঞ্চল্যই বিৰাজ কৰিছে এইখিনি মুহূৰ্তত। আমি জনাইছো মহানগৰীৰ বামুনিমাইদামৰ ভাস্কৰনগৰত এটা নলাত বস্তাত ভৰাই থোৱা অৱস্থাত উদ্ধাৰ কৰা হৈছে এগৰাকী যুৱতীৰ মৃতদেহ। দুৰ্বৃত্তই হত্যা কৰি মৃতদেহটো বস্তাত ভৰাই নলাত পেলাই থৈ যোৱাৰ সন্দেহ কৰা হৈছে। ঘটনাক কেন্দ্ৰ কৰি সমগ্ৰ অঞ্চলটো তীব্ৰ চাঞ্চল্যই বিৰাজ কৰিছে। আমি কিছু দৃশ্য এই মুহূৰ্তত দেখুৱাইছো। এটা নলাত উদ্ধাৰ কৰা হৈছে যুৱতীগৰাকীৰ মৃতদেহ। মঙলবাৰী নিশাৰে পৰা ভাস্কৰনগৰৰ এই স্থানত পৰি আছিল বস্তাটো। দুৰ্গন্ধ ওলোৱাত বস্তাটো পুৱা খোলোতেই উদ্ধাৰ হ'ল যুৱতীৰ মৃতদেহ। ইতিমধ্যেই ঘটনাস্থলীলৈ ৰাওনা হৈছে দণ্ডাধীশ। ইয়াৰ পূৰ্বে আমাৰ সতীৰ্থ সাংবাদিক ভাস্কৰে জনাইছিল যে দণ্ডাধীশ এতিয়াও উপস্থিত হোৱা নাছিল ঘটনাস্থলীত আৰু যাৰ বাবে পৰিচয় এতিয়াও জানিব পৰা হোৱা নাই। আৰু এইখিনি মুহূৰ্তত শেহতীয়া খবৰ আমি লাভ কৰিম। ইতিমধ্যেই ঘটনাস্থলীত উপস্থিত হৈছেগৈ আমাৰ আন এগৰাকী সতীৰ্থ সাংবাদিক বলেন ভট্টাচাৰ্য। আমি সংযুক্ত হ'ম বলেনৰ সৈতে পোনপটীয়া সম্প্ৰচাৰ বলেন। জয়ন্ত, এই মুহূৰ্তত খবৰ আহিছে যে ইতিমধ্যে মহিলাগৰাকীক চিনাক্ত কৰা বুলি এগৰাকী মহিলাই দাবী কৰিছে আৰু তেখেতে উল্লেখ কৰিছে যিগৰাকী মহিলাৰ মৃতদেহ উদ্ধাৰ হৈছে সেই মহিলাগৰাকীক মহিদা বেগম বুলি ইতিমধ্যে তেখেতে অভিহিত কৰিছে আৰু তেখেতৰ স্বামী আলতাফ আলী আৰু এই দুই স্বামী আৰু স্ত্ৰীৰ মাজৰ কাজিয়া সূত্ৰেই হয়তো সম্ভাৱনা এনে ঘটনা সংঘটিত হোৱাৰ সন্দেহ প্ৰকাশ কৰিছে আৰু ইতিমধ্যে ভাস্কৰে উল্লেখ কৰিছে যিহেতুকে যোৱাকালি আবেলি ৰাতিপুৱা ভাগৰ পৰা আচলতে মহিলাগৰাকীৰ কোনো সংসূত্ৰ নাছিলে, সন্ধান নাছিলে আৰু জনবসতিপূৰ্ণ স্থান এই স্থানটো মই পুনৰবাৰ দেখুৱাইছোঁ যে ভাস্কৰনগৰৰ এই জনবসতিপূৰ্ণ এই স্থানতে পেলাই থৈ যোৱা হৈছিলে মহিলাগৰাকীৰ মৃতদেহ আৰু বস্তাত ভৰাই পেলাই থৈ যোৱা হৈছিলে আৰু আজি ৰাতিপুৱা ভাগত যেতিয়া স্মেল পাইছিলে আৰু তাৰপিছতে স্থানীয় লোকে বস্তাটোৰ ওচৰলৈ গৈছিলে আৰু তেতিয়া প্ৰত্যক্ষ কৰিছিলে যে মহিলা এগৰাকীৰ ভৰিখন প্ৰত্যক্ষ কৰিছিলে আৰু তাৰপিছতে সেই বস্তাৰ পৰা উমলি যোৱা সেই ভৰিখন প্ৰত্যক্ষ কৰাৰ পিছতেই আচলতে গোটেই ঘটনাটোৰ ৰহস্য ফাদিল হৈছিলে আৰু এই মুহূৰ্তত সেইগৰাকী মহিলা মুহূৰ্তত উপস্থিত আছে। ইতিমধ্যে চিনাক্ত কৰা বুলি দাবী কৰা হৈছে আৰু সেইগৰাকী মহিলাৰ বিষয়ে আমি জানিব বিচাৰিম। পোনে পোনে আপোনাৰ ওচৰলৈ আহিছোঁ যে যিগৰাকী মহিলা ইতিমধ্যে মৃতদেহ উদ্ধাৰ হৈছে এই মহিলাগৰাকীক চিনিব পাৰিছে আপুনি? অ, চিনি পাইছোঁ। কি নাম তেখেতৰ? মবিদা। মবিদা কি? বেগম। মবিদা বেগম। কোৰ হয় তেখেত? এই মঙ্গলদৈ খাটবাটাৰ। মঙ্গলদৈ খাটবাটাৰ হয় তো? ইয়াতে ভাড়া থাকো, একেলগে থাকো, একমাহ হৈছে আৰু চিনি নাপাওঁ আমি। কোন কোনটো ঘৰ তেখেতৰ? ইয়াতে দোকানটো আছে, ইয়াতে আমি ভাড়া থাকো, এইটো লগতে। কেতিয়াৰ পৰা নোহোৱা হৈছিলে মহিলা? কালি পাঁচটাৰ পৰা। যোৱাকালি? অঁ, যোৱাকালি, কালি পাঁচটাৰ পৰা। এতিয়া কেনেকুৱা ধৰণৰ অৱস্থাত আছিলে, প্ৰত্যক্ষ কৰিছিলে আপুনি? এতিয়া অৱস্থা আছে, মাৰি কেনে বেয়া কৰি পেলাই দিছে, সেইখিনি আৰু জানো। এতিয়া যি চাইছোঁ সেইখিনি আৰু ক'ব পাৰিম, তাৰ পিছত নোৱাৰোঁ। গুৱাহাটীত আহিছে, দুখীয়া মানুহ, কাম কৰি খায়। গুৱাহাটীত ঘৰত কি কৰি খাব? ঘৰত তাৰ কাম বন একো নাই নহয়। আহিছে ঘৰত, গুৱাহাটীত যাওঁ, যাই কেনে কাম চাম কৰি খাওঁ, হাজিৰা চাজিৰা কৰি খাওঁ। আহিছে তাই কেনে কৰি যে এইটো কাম কৰিব কোনে জানে? স্বামী স্ত্ৰীৰ কিবা কাজিয়া আছিলে নেকি? নাই, মই শুনা নাই স্বামী স্ত্ৰীৰ কাজিয়া, একো দেখুৱা নাছিল, নাম দেখা নাই। এই মুহূৰ্তত সেইগৰাকী মহিলা যিগৰাকী ইতিমধ্যে চিনাক্ত কৰা বুলি দাবী কৰিছে আৰু তেখেতসকলে উল্লেখ কৰিছে যে মহিদা বেগম নামৰ এগৰাকী মহিলা আৰু মঙলদৈ খাৰুপেটীয়াৰ এই মহিলাগৰাকীয়ে এমাহ পূৰ্বে গুৱাহাটী মহানগৰলৈ আহিছিল আৰু হাজিৰা কামৰ উদ্দেশ্যে অহা মহিলাগৰাকীৰ মৃতদেহ উদ্ধাৰ হোৱা ঘটনাক লৈ চাঞ্চল্যৰ সৃষ্টি হৈছে। আচলতে এই মৃতদেহৰ বা এই মৃত্যুৰ আঁৰত আচলতে কি থাকিব পাৰে তাকে লৈ বহুখিনি প্ৰশ্ন উত্থাপন কৰা হৈছে। সম্পূৰ্ণ জনবসতিপূৰ্ণ এই স্থান আৰু এই স্থানতে এই মুহূৰ্তত আমি প্ৰান্ত দেখুৱাইছোঁ য'ত আচলতে মৃতদেহটো উদ্ধাৰ হৈছিলে। সেই স্থানটো আমি দেখুৱাইছোঁ, এই স্থানতে উদ্ধাৰ হৈছিলে মৃতদেহ আৰু তাৰপিছতে আৰক্ষী এই মুহূৰ্তত ঘটনাস্থলীত উপস্থিত হৈ ইতিমধ্যে তদন্ত অব্যাহত ৰাখিছে আৰু স্থানীয় প্ৰত্যক্ষদৰ্শীয়ে আচলতে উল্লেখ কৰিছিলে, প্ৰত্যক্ষ কৰিছিলে প্ৰথম অৱস্থাত আপোনালোকে মহিলাগৰাকীৰ মৃতদেহটো প্ৰত্যক্ষ কৰিছিলে নে?
মৃতদেহ মই যোৱাকালি দেখা পাইছিলো। যোৱাকালি যেতিয়া 11টা বজাত মই এইখিনি মেডিচিন লগাইছিলো তেতিয়া বস্তাটো এটা ভৰোৱা আছিলে, কুকুৰ এটা আহি কিনে শুঙি আছিলে আৰু কিবা কামুৰি আছিলে। তাৰপিছত আমি এই দোকানৰ ওচৰত যাই কিনে ক'লো তাত বস্তাত কিবা আছে নেকি হে, আগতে যেনে আমি লকডাউন যেনেকৈ আমি চব্জি পাপাৰ কৈছিলোঁ বিলাহী যেনে ৰঙা যেনেকৈ বৰাছিলোঁ যেনেকৈ টিনামাৰি উঠে সেই টাইপ হৈ আছে, কিবা সন্দেহ হ'ব। সিহঁতক কোনো গুৰুত্ব নিদিলে, ইহঁতৰ এৰিয়া ইহঁতক গুৰুত্ব নিদিলে আমি কি কৰিম, আমি তো আগতে থাকোঁ না। কিমানমান সময় আছিল খালি তেতিয়া? দিনৰ 11টা 12টামান বজাত, কালি দিনতে দেখা পাইছো, দিনতে 11টা 12টা বজাত। সেই কথাটো আজি তো পুনৰবাৰ উঠি মই শুনাবলোঁ, শুনাব আগবাই আহিলোঁ, কথাটো সঁচাই সেয়ে হ'ল। মানে পানীত আছিল? পানীত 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 বস্তাৰ মাজত আছিলে, পানীত পৰি আছিলে, পানীত বস্তা ভৰা আছিলে। আচ্ছা, কুকুৰে টানি আছিলে, কালি দিনতে দেখা পাইছোঁ। তেতিয়া আমাৰ সন্দেহ হ'ব কিবা আছে ইয়াতে, এয়া ওচৰ ওচৰ মানুহক কৈছিলোঁ কিন্তু কোনো গুৰুত্ব দিয়া নাই। মানে আমিও গুচি গৈছোঁ, আমি আমাৰ এইখিনিত নকৰে, আমি আগতে গুচি গৈছোঁ। আজি শুনাবলৈ এই ঘটনা সেয়েহে সঁচাই হ'ল। এখেতে ইতিমধ্যে উল্লেখ কৰিছে যে কিছু সময় পূৰ্বে এগৰাকী ব্যক্তিয়ে উল্লেখ কৰিছিলে যে 3 বজাত তেখেতে প্ৰত্যক্ষ কৰিছিলে বস্তাত ভৰাই থোৱা অৱস্থা, আৰু এই মুহূৰ্তত এই আন এগৰাকী ব্যক্তিয়ে উল্লেখ কৰিছিলে দিনৰ প্ৰায় 11 বজাতেই তেখেতে প্ৰত্যক্ষ কৰিছিলে, আৰু তাৰপিছতে সন্দেহ উপজিছিলে, স্থানীয় লোকক অৱগত কৰা হৈছিলে কিন্তু কোনো লোকে আগবাঢ়ি যোৱা নাছিলে, আৰু তাৰপিছত আজিৰ সেই তথ্য পোহৰলৈ আহিছে এই মুহূৰ্তত। আৰু সেই তথ্যই উল্লেখ কৰিছে যে যোৱাকালিৰে আৰক্ষীৰ প্ৰাথমিক তদন্ত কি কয়, এয়া পাৰিবাৰিক কণ্ডল হ'ব পাৰে নে এই ঘটনাৰ আঁৰত আন কিবা কাৰণ থাকিব পাৰে, যিহেতু স্বামী এতিয়াও ঘৰত নাই? চাওক, এই মুহূৰ্তত আৰক্ষী তদন্ত অব্যাহত ৰাখিছে কিন্তু সংবাদ মাধ্যমৰ সন্মুখত তেখেতসকলে কোনো ধৰণৰ ভাষ্য আগবঢ়োৱা নাই। সন্দেহ কৰা হৈছে যে পাৰিবাৰিক কণ্ডলৰ ফলস্বৰূপে এনেকুৱা ধৰণৰ হয়তো ঘটনা হ'ব পাৰে, কিয়নো যোৱাকালি দিনৰ ভাগৰে পৰা থকা তেখেতৰ যিগৰাকী স্বামী আলতাফ ঘৰত আছিলে, কিন্তু আজি এই ঘটনা সংঘটিত হৈ যোৱাৰ দ্বাৰা জনতাৰ সন্মুখত যেতিয়া পোহৰলৈ আহিছে এই ঘটনা, আৰু তাৰপিছতে সেই স্বামী এই মুহূৰ্তত আলতাফ এই মুহূৰ্তত গৃহত নাই, অৰ্থাৎ পলায়ন কৰিছে। গতিকে ক'ব পাৰি যে স্বাভাৱিকতে এয়া হয়তো পাৰিবাৰিক কণ্ডল বা হয়তো তেনেকুৱা ধৰণৰ কোনো ক্লু থাকিব পাৰে। এই বিষয়টো আৰক্ষীয়ে ইতিমধ্যে চৰ্চা অব্যাহত ৰাখিছে, তদন্ত অব্যাহত ৰাখিছে, কিন্তু সমগ্ৰ ঘটনাৰ এই মুহূৰ্তত ৰহস্য যিহেতুকে ফেদ হোৱা নাই, কাৰণ এই মুহূৰ্তলৈকে মৰণ পৰীক্ষা প্ৰতিবেদনলৈকে অপেক্ষা হয়তো আৰক্ষীয়ে কৰিব। আৰু দেহত ইতিমধ্যে এগৰাকী ব্যক্তিয়ে উল্লেখ কৰিছিলে যে মুখৰ অংশত কিছু পৰিমাণে আঘাতৰ চিন থকা বুলি উল্লেখ কৰা হৈছে, গতিকে দেহৰ হয়তো আন অংশতো হয়তো তেনেকুৱা ধৰণৰ চিন থাকিব পাৰে। গতিকে হয়তো তেনেকুৱা ধৰণৰ পাৰিবাৰিক কেন্দ্ৰিক হয়তো কিছু ঘটনাৰ ফলস্বৰূপে হয়তো এই ধৰণৰ ঘটনাৰ ৰূপ ল'ব পাৰে। গতিকে সমগ্ৰ বিষয়ে এতিয়া আৰক্ষীৰ তদন্তৰ আওতাত, হয়তো আৰক্ষীৰ তদন্ত কৰিলে সকলোবোৰ তথ্য পোহৰলৈ আহিব। নিশ্চয়, ধন্যবাদ বলেন, ধন্যবাদ জ্ঞাপন কৰিম আপোনাক। এইখিনি মুহূৰ্তত আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈছে, তন্নতন্নকৈ তদন্ত ইতিমধ্যে আৰম্ভ কৰা হৈছে, কিন্তু কি কাৰণত এইগৰাকী মহিলাক হত্যা কৰা হ'ল সেয়া এতিয়াও জানিব পৰা হোৱা নাই, কাৰণ স্বামী ঘৰত নাই বৰ্তমান, তেওঁ পলাতক অৱস্থাত আছে নে আন কিবা কাৰণত ঘৰৰ পৰা ওলাই গৈছে সেয়া এতিয়াও জানিব পৰা হোৱা নাই। মঙলবাৰৰ পৰা সন্ধানহীন হৈছিল, নিখোজ হৈছিল এইগৰাকী মহিলা, কিন্তু আজি পুৱাৰ ভাগত এনেদৰে বস্তাত ভৰাই থোৱা অৱস্থাত উদ্ধাৰ কৰা হ'ল মহিলাগৰাকীৰ মৃতদেহ। মুখত আঘাতৰ চিন স্পষ্ট ৰূপত দেখিবলৈ পোৱা হৈছে, আৰু এই হত্যাকাণ্ড কোনে কিয় সংঘটিত কৰিলে সমগ্ৰ বিষয় বৰ্তমান ৰহস্যৰ আৱৰ্তত। গুড মৰ্ণিং 18ৰ পৰৱৰ্তী অংশলৈ যোৱাৰ পূৰ্বে পুনৰ সময় হ'ল আন এটি চমু বাণিজ্যিক বিৰতি। কমনৱেলথ গেমছৰ লোন বলত স্বৰ্ণ পদক জয় কৰি সমগ্ৰ ৰাজ্যবাসীক গৌৰৱান্বিত কৰিছে নয়নমণি শইকীয়াই, আৰু নয়নমণি শইকীয়াক লৈ এতিয়া সমগ্ৰ ৰাজ্যবাসী গৌৰৱান্বিত। কমনৱেলথ গেমছত মহিলাৰ লোন বল ইভেণ্টত স্বৰ্ণ জয় কৰি অসমলৈ গৌৰৱ কঢ়িয়াই অনা নয়নমণি শইকীয়াৰ বাসগৃহত এতিয়া আনন্দৰ ঢল বৈছে। লোন বলৰ ফাইনেলত ভাৰতৰ হাতত 17-10 ব্যৱধানত পৰাস্ত হয় দক্ষিণ আফ্ৰিকা। ভাৰতীয় লোন বল দলটোত আছে অসমৰ নয়নমণি শইকীয়া। নয়নমণিৰ সফলতাৰ পাছতেই সৰুপথাৰৰ বাসগৃহত আনন্দৰ উল্লাস। কমনৱেলথ গেমছত আৰ্চাৰ জয়ন্ত তালুকদাৰৰ পিছত নয়নমণিয়ে আজুৰি আনিছে স্বৰ্ণ পদক। উল্লেখযোগ্য যে নয়নমণিয়ে 2011 চনত ৰাঁচীত হোৱা নেশ্যনেল গেমছতো 2টাকৈ সোণৰ পদক লাভ কৰিছিল। 2015 চনৰ নেশ্যনেল গেমছতো পদক লাভ কৰিছিল নয়নমণিয়ে। বন বিভাগৰ কৰ্মচাৰী নয়নমণিয়ে 2017 চনৰ এছিয়ান চেম্পিয়নশ্বিপতো লাভ কৰিছিল স্বৰ্ণ পদক। কমনৱেলথ গেমছত নয়নমণিৰ পদক লাভ কৰাত স্বাভাৱিকতেই উৎফুল্লিত হৈ আছে বৰ্তমান ক্ৰীড়া জগত।
সৰুপথাৰৰ বাসগৃহৰ পৰা আমাৰ সাংবাদিক দেৱাশিষ গৌতমৰ সৈতে আমি পোনপটীয়া সম্প্ৰচাৰত যোগাযোগ স্থাপন কৰিছোঁ। দেৱাশিষ আনন্দৰ জোৱাৰ উঠিছে সৰুপথাৰৰ বাসগৃহত। সৰুপথাৰৰ দুগৰাকীকৈ কন্যাই বিশ্বৰ নাম জিলিকাবলৈ সক্ষম হৈছে। লাভলীনাৰ লগতে এতিয়া নয়নমণি শইকীয়া, সকলোৰে এই মুহূৰ্তত নয়নৰ মণি হৈ উঠিছে দেৱাশিষ। নিশ্চিতভাৱে জয়ন্ত, বিশেষকৈ সৰুপথাৰ ক্ৰীড়াক্ষেত্ৰত অসমৰ ক্ৰীড়াক্ষেত্ৰত এক নেতৃত্ব বহন কৰিবলৈ সক্ষম হৈছে, কিয়নো সৰুপথাৰ এইবাৰ কমনৱেলথ গেমছত 7 খেলুৱৈয়ে অংশগ্ৰহণ কৰিছে অসমৰ। তাৰে 2 হৈছে সৰুপথাৰ লাভলীনা আৰু নয়নমণি। আৰু ইতিমধ্যে কালি নয়নমণিয়ে সোণৰ পদক অৰ্জন কৰিবলৈ সক্ষম হৈছে। আৰু আজি পুৱা আমি আহি উপস্থিত হৈছোঁ তেওঁৰ ঘৰত, আৰু তেওঁৰ ঘৰৰ পৰিৱেশ দেখিবলৈ অনুৰোধ কৰিছোঁ কেমেৰা পাৰ্চনক, যিহেতু ইতিহাস ৰচিলে ইতিমধ্যে নয়নমণিয়ে। আৰু তাৰপিছত আজি পুৱাই যথেষ্ট সংখ্যক লোক আহি উপস্থিত হৈছে, শুভাকাংক্ষী আহি উপস্থিত হৈছে। মই আজি পুৱাই প্ৰথম গৰাকী যিগৰাকী শুভাকাংক্ষী আহিছে মই তেওঁৰ ওচৰলৈ যাব বিচাৰিছোঁ। বাইদেউ পুৱাই আহিছে, আজি এটা ভাল খবৰ লৈ এই ঘৰখনলৈ আহিছে, কি ক'ব এই মুহূৰ্তত? খুব ভাল লাগিছে। মই স্কুল যাবলৈ ওলাই আছোঁ, কালি আহিব নোৱাৰিলোঁ, আৰু সেইকাৰণে আজি ৰাতিপুৱাই আহিছোঁ। মানে জ্যোৎস্না বাইদেউ মোৰ নিজৰ বাইদেউৰ দৰে ঘৰৰ চুবুৰীয়া, গতিকে বাইদেউ ঘৰখনক মই অভিনন্দন জনাবলৈ পুৱাতে আহিছোঁ আজি। জয়ন্ত, আমি খেলৰ কথা যথেষ্ট পাতিলোঁ, কিন্তু কিটো পৰিৱেশত তেওঁ ওলাই গৈছিল, নয়নমণি কি পৰিৱেশত ওলাই গৈছিল, কি পৰিৱেশ পাইছিল খেলত, সেই বিষয়ে জানিবলৈ মই তেওঁৰ স্বামীৰ ওচৰত যাব বিচাৰিছোঁ। কওকচোন, আপোনালোকে প্ৰথম কেতিয়া লগ হৈছিল আৰু কি ধৰণে খেলত তাই সোমাই পৰিছিল? মই তেখেতক লগ পাইছিলোঁ, আমাৰ ঘৰৰ সন্মুখতে এটা ক্লাব আছিলে, তাৰমানে আচলতে হৰি চৰ্চা কেন্দ্ৰ আছিলে, চুকাফা ক্লাব নামটো, আৰু সেই তাতে লগ পাইছিলোঁ। তাতে লগ পাই আমি ভাল বন্ধু আছিলোঁ প্ৰথম অৱস্থাত। তাৰপিছত তেনেকৈ চলি গৈ 2013 আমাৰ বিয়া হৈছিলে। বৰ্তমান এই যিটো ক্লাবত তাই প্ৰথম হৰি চৰ্চা কৰিছিল, এই ক্লাবটো কি অৱস্থাত আছে কওকচোন? ক্লাবটো এতিয়া ক'বলৈ গ'লে জৰাজীৰ্ণ অৱস্থা একেবাৰে, তাৰমানে আগতে ভৰপূৰ হৈ আছিলে ক্লাবত গোটেইখিনি বস্তু, ধৰক যিখিনি লাগে এটা হৰি চৰ্চা কেন্দ্ৰত। আৰু আমাৰ এই ক্লাবটোৰ পৰাই বহুতো ক্ৰীড়াবিদ এতিয়াও তাৰমানে ৱেল ছেটেল, তাৰমানে গোটেই অসমত বুলিয়ে নহয় আজি ভালে সংখ্যক খেলুৱৈ ইয়াৰ পৰা ওলাই গৈ সংস্থাপিত হৈছে। কিন্তু আমাৰ এতিয়া ক্লাবটোৰ অৱস্থা দেখিলে আচলতে দুখ লগা, একেবাৰে দুখ লগা, তাকে ভাবিছোঁ। হয় জয়ন্ত, যিটো ক্লাবৰ পৰা প্ৰথমতে নয়নমণিয়ে হৰি চৰ্চা কৰিছে, সেই ক্লাবটো খুবেই এটা দুখ লগা অৱস্থা আছে। মই পুনৰবাৰ বাইদেউ আপোনাৰ ওচৰত যাব বিচাৰিছোঁ, যিহেতু আপোনাৰ স্বামীয়ে প্ৰথমতে তেওঁক হৰি চৰ্চাত শিকাইছিলে, কেনেকুৱা লাগে? যিটো ক্লাব এতিয়া জহি খহি গৈছে, কিন্তু তথাপিও আপোনাৰ স্বামীৰ পৰাই যিহেতু প্ৰথম তেওঁ হৰি চৰ্চাৰ প্ৰতি আগবাঢ়ি আহিছিল, কেনেকুৱা লাগিছে, কি ক'ব এই মুহূৰ্তত? হয়, মই গম পাইছোঁ, মানে মোৰ মানুহজন হেমন্ত চেতিয়া, আৰু তেখেতো মানে ৱেইট লিফ্টাৰ আছিলে আৰু বৰ্তমান ফিজিকেল ইনষ্ট্ৰাক্টৰ হয়, আৰু মোৰ বৰজনা উদয় কমল চেতিয়া, জানেই চাগে আপোনালোকে। গতিকে তেখেতসকলৰ প্ৰচেষ্টাতে এই চুকাফা ক্লাবটো গঢ় লৈ উঠিছিলে, আৰু লগতে ধৰ্মেশ্বৰ দুৱৰাদেৱ আছিলে। গতিকে তেখেতসকলে প্ৰতিষ্ঠা কৰি থৈ যোৱা এই চুকাফা ক্লাবটো বৰ্তমান যি জৰাজীৰ্ণ অৱস্থা, সঁচাই এইটো আমি বৰ দুখ পাওঁ দেখিলে। কাৰণ এই ক্লাবটোৰ পৰাই বিভিন্ন ৱেইট লিফটিঙত আমাৰ ভাৰতীয় নহয় আমাৰ আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত সুনাম কঢ়িয়াই আনিছে অপূৰ্ব চেতিয়া, আমাৰ এই ভতিজা হয় অপূৰ্ব চেতিয়া, অলকেশ বৰুৱা, তেখেতসকলে যি অলকেশ বৰুৱা এতিয়া কোচ হয়, আৰু গতিকে তেনেকুৱাসকলক উলিয়াই অনা এই চুকাফা ক্লাবটো বহুত উন্নতমানৰ হৈ থাকিব লাগিছিলে এতিয়া। আৰু তাত যিবোৰ এতিয়া বস্তু আছে সম্ভৱ বহুত বেয়াই হৈ গৈছে এতিয়া, আগতে যিমানখিনি সা সঁজুলিৰে ল'ৰা ছোৱালীবিলাকক প্ৰশিক্ষণ দিছিলে। আৰু আমাৰ এতিয়া নয়নমণি শইকীয়া, তেওঁকো আমাৰ মানুহজনে হেমন্ত চেতিয়াদেৱে প্ৰথম ৱেইট লিফটিং শিকাইছিলে মই জনামতে, তাই তেতিয়া ক্লাছ 9-10 আছিলে, আৰু তেওঁ কোৱা মতে কলমৌ আদিৰে তেওঁক মৰিয়াই কৰি মানে শিকাইছিলে, আৰু তাইৰ লগত আৰু কেইগৰাকীমান আছিলে। গতিকে ভাল লাগিছে সেইকাৰণে, আৰু অভিনন্দন জনাইছোঁ নয়নমণিক, তাই আহিবলগীয়া। হয়, দেৱাশিষ ৱেইট লিফটিং কৰিছিল এটা সময়ত নয়নমণিয়ে, আৰু ৱেইট লিফটিং কৰাৰ সময়তে ভৰিত আঘাত পাইছিল আৰু তাৰপিছতে লন বলৰ প্ৰতি আকৰ্ষিত হ'ল। কিন্তু এতিয়া জানিব বিচাৰিম পৰিয়ালৰ পৰা বা স্বামীৰ পৰা, লন বল এটা অপৰিচিত আৰু এটা অখ্যাত খেল, এই লন বল কেনেদৰে খেলে বা কি হয় বহু লোকেই কিন্তু নাজানে এই অখ্যাত খেলবিধৰ কথা। কিন্তু তেনেস্থলত এটা সৰু অঞ্চলৰ পৰা, এটা ভিতৰুৱা অঞ্চলৰ পৰা এই লন বলৰ প্ৰতি কেনেদৰে আকৰ্ষিত হ'ল নয়নমণি, সেই কথা কিছু আমি জানিব বিচাৰিম।
আপোনাৰ পৰা আৰু কথা জানিব বিচাৰিছোঁ, যিহেতু তেওঁ ৱেইট লিফটিং কৰিছিল, ভৰিত আঘাত পোৱাৰ বাবে তেওঁ লন বললৈ যাবলগীয়া হ'ল, কিন্তু এই যিটো লন বল আছে, লন বলৰ বিষয়ে আজিও অসম মানুহে নাজানে। আপুনি কওকচোন কেনেকৈ লন বল প্ৰতি আকৃষ্ট হ'ল আৰু কেনেকৈ খেলটো খেলা হয়? 2007 চনত, আৰু বিশেষকৈ তাৰমানে কি, ময়ো বৰ বিশেষ নাজানো, মই ক্ৰীড়া জগতৰ লগত মই আচলতে জড়িত নহয় আৰু ময়ো বিশেষ নাজানো, ময়ো চাইছোঁহে আচলতে। আৰু কেনেকৈ আকৰ্ষিত হ'ল মানে, সেই অলপমান ভৰিত আঘাতৰ বাবে তেওঁ অলপ দিন ভাৰ তোলনৰ পৰা আঁতৰি থাকিব লগা হৈছিলে, আৰু তাৰপিছতে এই অসমত যি ৰাষ্ট্ৰীয় ক্ৰীড়া হৈছিলে তাত তেতিয়া অসমৰ দুগৰাকী খেলুৱৈয়ে সোণৰ পদক আনিবলৈ সক্ষম হৈছিলে। তেতিয়া তাৰ পিছৰ পৰাই দেখি আকৃষ্ট হৈছিলে খেলটোৰ প্ৰতি, তাৰপিছতে জইন কৰিছিলে। কিন্তু বৰ্তমান যিটো সৰুপথাৰ তেওঁ বোৱাৰী হয় বা সৰুপথাৰ তেওঁ ঘৰো হয়, ইয়াতে লন বল খেলা কিবা পৰিৱেশ বা কিবা নাই এতিয়ালৈকে তেনেকুৱা একো, আচলতে লন বনৰ প্ৰসাৰ হোৱাই নাই। এতিয়া দুটাকে চাৰিটাকে ৰাষ্ট্ৰীয় ক্ৰীড়াত মেডেল আছে নয়নমণিৰ, আৰু এতিয়ালৈকে একো প্ৰসাৰ হোৱা নাই। আচলতে লন বনৰ প্ৰসাৰৰ কাৰণে হয়তো এতিয়া আৰু হয়তো প্ৰসাৰ হ'ব ভাবিছোঁ তাকে। নিশ্চয় নয়নমণিয়ে লন বলৰ লগত গোটেই অসমবাসীক চিনাকি কৰিছিলে, তেওঁ জীয়ৰীৰ ওচৰত যাব বিচাৰিছোঁ, কেনেকুৱা লাগিছে এতিয়া, আজি মানুহ আহিয়ে আছে এতিয়া তোমাৰ মাক খবৰ ল'বলৈ? বহুত ভাল লাগিছে মোৰ, আজি স্কুল যোৱা নহ'ল নেকি? জয়ন্ত, এই আৰু এটা কথাখিনি ক'ব বিচাৰোঁ যে যদিও মাকে লন বল খেলে, নয়নমণিৰ ছোৱালীয়ে কিন্তু বক্সিং খেলাৰ প্ৰতি আগ্ৰহী, আৰু সেইকাৰণে লাভনাৰ দৰে তেওঁ চুলিখিনি কাটি লৈছে, মই দেখুৱাবলৈ সেই বক্সিং বক্সিং খেলৰ প্ৰতি আগ্ৰহী নয়নমণিৰ কণমানি কন্যা নিশ্চয়কৈ, আৰু আগবাঢ়ি যাব এই ক্ষেত্ৰত, কাৰণ মাতৃৰ পৰা প্ৰেৰণা লাভ কৰিছে, লাভলীনা আছে, লাভলীনাৰ পৰা প্ৰেৰণা লাভ কৰিব এই কণমানিজনী। আমি শুভকামনা জ্ঞাপন কৰিছোঁ, লগতে পৰিয়ালক অভিনন্দন জ্ঞাপন কৰিছোঁ, নয়নমণিক অভিনন্দন জ্ঞাপন কৰিছোঁ। দেৱাশিষ, এই মুহূৰ্তত বিদায় ল'ম, পৰৱৰ্তী সময়ত পুনৰ সংযুক্ত হ'ম আপোনাৰ সৈতে। কিউকি হাম লোক কা থোড়া বীচ মে বিখর গিয়া থা, থোড়া সা হসলা থোড়া কম হুয়া থা, জব উন লোক নে 8-8 কর লিয়া থা, লেকিন ফির হাম লোক কো হসলা নহীন ছোড়া, তো ফির হাম লোক নে আপ লোক দেখা হোগা শায়দ, হাম লোক বাত কিয়া বীচ মে, তো বাত করনে কা বাদ হাম লোক কা স্কিপ নে সমঝাযা কি হাম লোক কর সকতা হে, তো স্কিপ নে বতায়া এক এক পয়েন্ট হি লেঙ্গে হাম লোক, মিন্স উসি কো হাম লোক কভার আপ করকে উসি কো হাম লোক সেভ করেঙ্গে, তো উস হসলা সে স্কিপ নে বতায়া কি হাম লোক আরাম সে কর সকতে হে, হসলা বড়ায়া উসি লিয়ে, ইসি লিয়ে হাম লোক কর পায়া। থ্যাংক ইউ। আৰু বাৰ্মিংহাম কমনৱেলথ গেমছত, অৰ্থাৎ কমনৱেলথ গেমছৰ ইতিহাসত, লন বলৰ ইতিহাসত প্ৰথমটো স্বৰ্ণ পদক অৰ্জন কৰি ভাৰতে ইতিহাস ৰচনা কৰাৰ লগে লগে অসম কন্যা নয়নমণিয়ে ৰচিলে এই নতুন অভিলেখ, নতুন ইতিহাস। অভিনন্দন জ্ঞাপন কৰিছোঁ নয়নমণিক। সময় হৈছে গুড মৰ্ণিং 18ৰ পৰা বিদায় লোৱাৰ, ক্ষণ এক বাণিজ্যিক বিৰতি।